নলবাৰী ধমধমাত টকা ৰজান অসম গ্ৰামীণ বিকাশ বেংকৰ একাউণ্টত হুমাল হাজাৰ হাজাৰ টকা একাউণ্টে একাউণ্টে সোমাইছে হাজাৰ হাজাৰ টকা একাউণ্টৰ গৰাকীয়ে নাজানে ক'ৰ পৰা সোমাইছে এই টকা কাৰোবাৰ একাউণ্টত সোমাইছে 28,000 কাৰোবাৰ একাউণ্টত সোমাইছে 32,000-40,000 টকা মহিনাস্থিত চিএছপি চেণ্টাৰত দেখা গৈছে মহিলাৰ ভিৰ কিন্তু কোনেও নাজানে কেনেকৈ তেওঁলোকে একাউণ্টলৈ তেওঁলোকৰ একাউণ্টলৈ আহিল এই সমূহ টকা মানে মেক্সিমাম ধৰি লওক ইয়াতে মোৰ আণ্ডাৰত প্ৰায় 1500 একাউণ্ট আছে 1500 একাউণ্টৰ আজি ৰাতিপুৱা মই প্ৰায় 20টামান চেক কৰিলোঁ তাৰ ভিতৰত 5-6 জন মানুহৰ একাউণ্টত মানে 32,000-30,000-28,000 এনেকুৱা এমাউণ্ট পোৱা গৈছে এতিয়া এই এমাউণ্টখিনি ক'ৰ পৰা আহিছে হয়তো বেংকৰ এই বিষয়ে অৱগত নহয় তাৰপিছত আমি ওপৰ মলত কালি ৰাতি কথা পাতিলোঁ তাৰপিছত তেখেতসকলে কৈছে যিহেতু কাষ্টমাৰৰ একাউণ্টত পইচাটো সোমাইছে তেখেতসকলে পূৰাটো প্ৰাপ্য সেই হিচাপে মোক উইড্ৰ কৰিব দিছে মই কামখিনি কৰি আছোঁ এটা একাউণ্টত মেক্সিমাম ধৰি লওক 48 পাইছোঁ মই আৰু 28, 22, 20 এনেকুৱাটো কমন আছে আজি 4টা পালোঁ এতিয়ালৈকে কিমান সোমাইছে এটাত পালোঁ 22,000 আৰু এটাত পালোঁ 28,000 আৰু এটাত আপোনাৰ 32,000 মান পালোঁ আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক কৈলাশৰ সৈতে কৈলাশ আপোনাৰ পৰা ঘটনা সন্দৰ্ভত জানিব বিচাৰিছোঁ প্ৰকৃততে কি হৈছে নিশ্চিতভাৱে চাওক যে ধমধমাত থকা যি অসম গ্ৰামীণ বিকাশ বেংকৰ যিটো আচলতে চিএছপিত থকা বিভিন্নজন গ্ৰাহকৰ তাত বিভিন্ন ধৰণে পইচা সোমোৱা পৰিলক্ষিত হৈছে কাৰণ প্ৰতিগৰাকী যি জানিবলৈ দিয়া অনুসৰি যিগৰাকী তাত কৰ্মৰত বিষয়াগৰাকী জানিবলৈ দিয়া অনুসৰি আচলতে 1500 বা 2000 তেওঁ সেই চিএছপিটোৰ অধীনত একাউণ্ট আছে কিন্তু এইসমূহ একাউণ্টৰ ভিতৰত কোনো ধৰণৰ উচ্চ নোহোৱাকৈ হঠাতে 20-30-40,000 পৰ্যন্ত টকা সোমাইছে কিন্তু এই ধনসমূহ আচলতে ক'ৰ পৰা সোমাইছে কেনেকৈ সোমাইছে যদি তেখেতক জানিবলৈ বিচাৰিছিলোঁ যেতিয়া জানিবলৈ বিচৰাত আচলতে তেখেতে জনোৱা অনুসৰি যে এই ধনটো ক'ৰ পৰা আহিছে তেখেতেও নাজানে বা যিসমূহ গ্ৰাহক আছে তেওঁলোকৰ এই বিষয়ে অৱগত নহয় কিন্তু যিহেতু সেইসমূহ গ্ৰাহকৰ হাতত সেইসমূহ ধন সোমাইছে আৰু ধনসমূহ সোমোৱাৰ পিছতে আচলতে যিগৰাকী আচলতে তাত থকা কৰ্মৰত লোকজনে আচলতে এইসমূহ ধন উলিয়াই দিয়া পৰিলক্ষিত হৈছে কিন্তু বৰ্তমান সময়ছোৱালৈকে এই ধন ক'ৰ পৰা আহিছে জানিব পৰা হোৱা নাই কিমান লোকে এতিয়ালৈকে পাইছে এই ধন তেখেতে জনোৱা অনুসৰি যিগৰাকী লোক আছে তেখেতে জনোৱা অনুসৰি যথেষ্ট সংখ্যক লোকৰ আচলতে একাউণ্টত সোমাইছে প্ৰায় 7,000-ৰ ওপৰত ইতিমধ্যে সোমোৱাৰ কথা উল্লেখ কৰিছে আৰু যথেষ্ট লোকে ইতিমধ্যে পইচা উইড্ৰ কৰিছে আৰু এইসমূহ উইড্ৰ কৰা ধনৰ যদিহে কথা ক'বলৈ যায় তেতিয়াহ'লে কোনোবাই যদি 20,000 টকা উইড্ৰ কৰিছে কোনোবাই 40,000 পৰ্যন্তলৈকে পইচা উইড্ৰ কৰা দেখিবলৈ কিন্তু লক্ষণীয় কথাটো হ'ল এইসকল একাউণ্টত যি চিএছপিত থকা সেই যি অসম গ্ৰামীণ বিকাশ বেংকৰ চিএছপিত থকা সেই একাউণ্টসমূহ সেই একাউণ্টসমূহৰ হঠাৎ ক'ৰ পৰা কেনেকৈ চিন্তিত বিষয় হৈ পৰিছে কাৰণ এই ধনসমূহ এতিয়া তদন্ত কৰিছে আচলতে এই ধনসমূহ ক'ৰ পৰা কেন্দ্ৰে সোমাল নিশ্চিতভাৱে ওলাই পৰিব কিন্তু বৰ্তমানলৈকে যিহেতু কোনো ধৰণৰ তদন্তৰ কথা উল্লেখ কৰা নাই বৰ্তমানলৈকে তেওঁলোকক যিহেতু ধনসমূহ সোমাইছে তেওঁলোকক উইড্ৰ কৰিবৰ বাবে ব্যৱস্থা কৰিছে উইড্ৰ কৰিছে কিন্তু নিশ্চিতভাৱে এই ধনসমূহৰ হয়তো পৰৱৰ্তী সময়ছোৱাত নিশ্চিতভাৱে তদন্ত হ'ব কাৰণ যথেষ্ট ধন সোমোৱা বুলি ইতিমধ্যে উল্লেখ কৰিছে বিভিন্নজনে আৰু এই ধনৰ উৎস যে চোৱা যায় তেতিয়াহ'লে নিশ্চয় ক'ৰ পৰা কেনেকৈ আহিছে নিশ্চিতভাৱে ওলাই পৰিব তদন্তত হয় ধন্যবাদ জনাইছো কৈলাশ ডেকা আপোনাক ৰাজ্যত আলফা স্বাধীনৰ বিৰোধী অভিযান 15 আগষ্টৰ বোমা সংস্থাপনকাৰীৰ বিৰুদ্ধে অভিযান চলোৱা হৈছে এন আই টেকনিকেল ছাপৰ্টত অসম আৰক্ষীয়ে চলাইছে অভিযান অভিযানত 3 মহিলাসহ 15 জনক গ্ৰেপ্তাৰ কৰিছে তিনিচুকীয়া শদিয়া নগাঁৱৰ পৰা 21 জনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে নগাঁৱৰ পৰা আটক হৈছে প্ৰজ্ঞান শইকীয়া নামৰ এজন লোক নগাঁৱৰ আমছৈৰ পৰা আটক কৰা হৈছে প্ৰজ্ঞান শইকীয়াক নলবাৰী তামোলপুৰৰ পৰা 21 জনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে তামোলপুৰৰ পৰা আটক হৈছে কন্দৰ্প দাস নামৰ এজন তামোলপুৰৰ ঘোগাপাৰৰ পৰা আটক হৈছে কন্দৰ্প দাস অভিযানত ডিব্ৰুগড়ৰ পৰা 3 জনক গ্ৰেপ্তাৰ কৰিছে যোৰহাটৰ পৰা 2 জন লখিমপুৰৰ পৰা 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ পৰা 2 জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে প্ৰচণ্ড গৰমৰ বাবে দেৰগাঁৱত প্ৰাণ গ'ল এজন লোকৰ দেৰগাঁৱৰ এ এছ টি চিৰ সমীপতে প্ৰাণ গৈছে এজন যুৱকৰ গৰমৰ বাবে ৰাজপথতে ঢলি পৰে যুৱকজন মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰা হয় যুৱকজনক স্থানীয় ৰাইজে দেৰগাঁৱৰ সামূহিক চিকিৎসালয়লৈ লৈ যায় যুৱকজনক চিকিৎসালয়ত মৃত ঘোষণা কৰা হয় যুৱকজনক নিহত যুৱকজন যোৰহাটৰ কাকলি চুকৰ জীৱকান্ত পেগু বুলি চিনাক্ত কৰা হৈছে প্ৰচণ্ড গৰমৰ বাবে মৃত্যু হৈছে এজন যুৱকৰ দেৰগাঁৱত এজন যুৱকৰ মৃত্যু হৈছে এ এছ টি চিৰ সমীপতে যুৱকজনৰ মৃত্যু হৈছে
রাজপথত ঢলি পড়ে যুবকজন আর তারপর চিকিৎসালয় নিয়ার পিছত চিকিৎসকে মৃত বলে ঘোষণা করে যুবকজনক। প্রচন্ড গরমের বাবে মৃত্যু হওয়ার সন্দেহ করা হয়েছে যুবকজনক। প্রচণ্ড গরম পড়েছে আর এই গরমের বাবে মৃত্যু হয়েছে এজন যুবকর। ডেরগাঁওত সংঘটিত হয়েছে গরমের শীতর আগমনের বাবে প্রাক্ষণত এটা উৎকট গরমে দহিছে সমগ্র রাজ্য। গ্রীষ্ম প্রবাহের ফলত স্তব্ধ প্রায় রাজ্যের জনজীবন। আজিও দুপুরে এক বজারপর তিন বজার ভিতর তাপমাত্রা সর্বোচ্চ হওয়ার সম্ভাবনা আছিল। আজি সর্বোচ্চ তাপমাত্রা আছিল। শনিবারে বিয়লিরপর পাতল মেঘে আবরি থাকার পুয়ার ভাগত তাপমাত্রা কিছু কমি আছিল। অবশ্যই প্রখর রোদত প্রয়োজন নহলে ঘরের বাহিরলে সকলকে যাবলে মানা করেছে। উৎকট গরমের বাবে পরিত্রাণ পাবলে যথেষ্ট পরিমাণে পানি খাবর বাবেও চিকিৎসকসকলে পরামর্শ আগবাইছে। আনহাতে শনিবারে বিয়লি রাজ্যের কিছু কিছু অঞ্চলত বরষুণ হওয়াতো উৎকট গরমের কিছু সকাহ পাইছে। কিন্তু আজি যেহেতু বহুত গরম আছিল, ইতিমধ্যে গরমের বাবে কেইবাজনো লোকের মৃত্যু হয়েছে। আজিও এজন যুবকের মৃত্যু হয়েছে। ডেরগাঁওত সংঘটিত হয়েছে মুমূর্ষ অবস্থাত রাস্তাতে ঢলি পড়েছিল যুবকজন আর তারপিছতে মৃত্যু হয় যুবকজনের। সন্দেহ কৈছো যে ডেৰগাঁৱত অতিমাত্ৰা গৰম হোৱাৰ বাবে ডেৰগাঁও বাছ ষ্টেণ্ডত প্ৰায় তিনিটা চাৰে তিনিটামান বজাত যোৰহাট জিলাৰ বৰমুকলিৰ কাকতি চুকৰ লয় এজন ঢলি পৰিছে গৰমৰ বাবে। আমি সন্দেহ কৰিছোঁ যে তেখেতে গৰমৰ অতিমাত্ৰা গৰম হোৱাৰ বাবে তেওঁ মৃত্যুবৰণ কৰিছে বুলি যে তেখেতক কিন্তু আমি যোৰহাট জিলাৰ বৰমুকলিৰ কাকতি চুকত ঘৰ বুলি যিমতে জানিব পাৰিছোঁ। আৰু আমি সন্দেহ কৰিছোঁ যে তেখেতে অতিমাত্ৰা গৰম হোৱাৰ বাবে ইফালে ৰাজ্যত পুনৰ বৃদ্ধি হ'ব পাৰে তাপমাত্ৰা। বৰজাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই দিলে সতৰ্কবাণী। বতৰ বিজ্ঞানীৰ মতে মেঘ নাই বাবে বৃদ্ধি হৈছে তাপমাত্ৰা। অহা আঠচল্লিছ ঘণ্টাত তাপমাত্ৰা বৃদ্ধি হ'ব পাৰে। চাৰিৰ পৰা পাঁচ ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি হ'ব পাৰে তাপমাত্ৰা। অৱশ্যে আঠচল্লিছ ঘণ্টাৰ পাছত কিছু পৰিমাণে হ্ৰাস পাব তাপমাত্ৰা। আঠচল্লিছ ঘণ্টাৰ পূৰ্বে ৰাজ্যত বৰষুণ অহাৰো সম্ভাৱনা নাই বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে। এতিয়া সকলোকে সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে। ৰাজ্যক কোমল বস্ত্ৰ আৰু টুপি পৰিধানৰ বাবে আহ্বান জনাইছে বতৰ বিজ্ঞানীসকলে। বেছি সময় যাতে ৰ'দত কাম নকৰে, বেছি কাম নকৰিবলৈ আহ্বান জনাইছে। কৃষক শ্ৰমিকসকলকো পৰাপক্ষত বাহিৰ নোলাবলৈ পৰামৰ্শ আগবঢ়োৱা হৈছে। পনীয়া দ্ৰব্যক অধিক মাত্ৰাত সেৱনৰো আহ্বান জনাইছে বতৰ বিজ্ঞানীসকলে। পাৰ্কিঙত ৰখাই থোৱা বাহনত শিশুক নাৰাখিবলৈ জনাইছে আহ্বান। আঠচল্লিছ ঘণ্টাৰ পিছত কিছু কিছু ঠাইত হ'ব পাৰে পাতলীয়া আৰু মজলীয়া বৰষুণ। আজি গুৱাহাটীৰ তাপমাত্ৰা 38 ডিগ্ৰী আছিলে আৰু ধুবুৰীৰ 37 ডিগ্ৰী, শিলচৰত 38 ডিগ্ৰী, যোৰহাটত 37 ডিগ্ৰী, ডিব্ৰুগড়ত আছিল 37 ডিগ্ৰী চেলচিয়াছ। बताई जा रही है कि आने वाले 48 घंटों में आसाम के कुछ प्लेन एरिया के कुछ जो डिस्ट्रिक्ट्स हैं वहां पे सामान्य से तापमान 4 से 5 डिग्री सेल्सियस अधिक रहने की संभावना है। वेस्ट आसाम में जो मैक्सिमम टेम्परेचर है वो तकरीबन 36 से 38 डिग्री सेल्सियस तक रहने की संभावना है। सेंट्रल आसाम में 35 से 37 डिग्री सेल्सियस, नॉर्थ ईस्ट आसाम में 36 से लेकर के 38 डिग्री सेल्सियस, वहीं साउथ आसाम में 34 से 36 डिग्री सेल्सियस টেম্পারেচার ম্যাক্সিমাম টেম্পারেচার কে আসপাস জো হে ও রহনে কি সম্ভাবনা হে। উৎকট গরমের প্রায় জনশূন্য রাজ্যের গরমের বাবে রাজ্যের এটা রাজপথ জনশূন্য বলে কব লাগবে। নলবাড়ীতো দেখবলে পাওয়া গেছে একে দৃশ্য। গরমের পর পরিত্রাণ বিচারি শীতল পানীয় খাইছে রাইজে। নলবাৰীত দেওবাৰে 37 ডিগ্ৰী পাৰ হৈছে উষ্ণতা। সোমবাৰে পুৱা 7:30 বজাৰ পৰাই বিদ্যালয়ৰ পাঠদান আৰম্ভ হ'ব। ত্ৰিপুৰাৰ আগৰতলাত 11 বাংলাদেশীক গ্ৰেপ্তাৰ কৰা হৈছে। অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰিছিল এই 11 বাংলাদেশীয়ে। আগৰতলা ৰেলৱে ষ্টেচনৰ পৰা বিদেশলৈ যোৱাৰ চলাইছিল যুঁজা। গোপন তথ্যৰ ভিত্তিত অভিযান চলাই গ্ৰেপ্তাৰ কৰা হৈছে আটাইকে। দলটোত আছে 4 গৰাকী মহিলা আৰু 7 পুৰুষ।
ম্যাক্সিমাম হয়ে যায়, যেমন সাতজন তারা খাগড়াছড়ি ডিস্ট্রিক্টের এবং বাকি যে চারজন আছে মহিলা তারা নড়াইল ডিস্ট্রিক্টের আছে। অ্যাকচুয়ালি এটা মানে এই মুহূর্তে তদন্তের স্বার্থে আমরা এটা বলতে পারছি না। বেসিক্যালি তো মানে তারা বলছে যে কাজ করার জন্যই তারা এদিকে আসছে, তো আবার কিছু বলছে পার্লারের কাজও মানে করতে যাবে এরকম বলছে, বিভিন্ন যে তাদেরকে যে দালাল ধরে মানে পাঠাচ্ছে, তো এগুলিও সন্দিগ্ধ বিষয়। তো আমরা এগুলিও খতিয়ে দেখছি এবং আমাদের এই বিষয়ে আমাদের যে সিস্টার এজেন্সি আছে তাদেরও সহায়তা নিচ্ছি আর কি। হাতীগাঁৱৰ লিটল ফ্লাৱাৰ স্কুলৰ সমীপত পথ দুৰ্ঘটনা। দুৰ্ঘটনাত নিহত হৈছে ৰাছিল নামৰ এজন যুৱক। তীব্ৰবেগে ট্ৰাকে খুন্দিয়াই দুচকীয়া বাহন এখনত, ৰেপিড' বাহনখনেৰে গণেশগুৰিলৈ গৈ আছিল যুৱকজন। A01QC9037 নম্বৰৰ ট্ৰাকৰ খুন্দাত নিহত হয় যুৱকজন। চিপাজাৰৰ নাৰিকলিত ভূমিকেন্দ্ৰিক সংঘাত, মাটি বেদখলক কেন্দ্ৰ কৰি দুই ফৰিদৰ মাজত হয় প্ৰচণ্ড মাৰপিট। 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত এডৰা মাটিক লৈ সংঘাতৰ সৃষ্টি হয়। মাটিডৰাক লৈ দীৰ্ঘদিনে চলি আছিল আইনী যুঁজ। আৰক্ষীৰ সন্মুখতে মাটিখিনিক লৈ মাৰপিট কৰে দুয়োটা পক্ষই। মাটি বাৰীক লৈ কাজিয়াৰ সূত্ৰপাত হয় দুটা পক্ষৰ মাজত। আৰক্ষীৰ সন্মুখতে মাটিখিনিক লৈ কাজিয়া সংঘটিত হয় দুটা পক্ষৰ মাজত। চিপাজাৰত সংঘটিত হৈছে এই ভূমি কেন্দ্ৰিক সংঘাত, মাটি বেদখলক কেন্দ্ৰ কৰি দুটা ফৈদৰ মাজত হৈছে মাৰপিটৰ ঘটনা। 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা এডৰা মাটিক লৈ এই সংঘাতৰ সৃষ্টি হয় দুটা পক্ষৰ মাজত। মাটিডৰাক লৈ দীৰ্ঘদিন ধৰি চলি আছে আইনী যুঁজ। আৰক্ষীৰ সন্মুখতে এনেদৰে কাজিয়াত লিপ্ত হয় মাৰপিটো কৰে দুটা পক্ষই। ধুবুৰীত ৰাজ্যপালৰ আগমনৰ সময়তে হৈছে অঘটন। আৱৰ্ত ভৱনৰ সমীপতে এজনৰ পৰা জব্দ কৰা হৈছে এটা পিষ্টল। শ্বহীদ ক্লক টাৱাৰৰ কাষত উদ্ধাৰ হৈছে .32 পিষ্টল, এখন স্কৰ্পিঅ'ত উদ্ধাৰ হৈছে পিষ্টল, মেগজিন আৰু গুলী। গুৰবেজ সিং নামৰ পাঞ্জাৱৰ এজন লোকক আটক কৰা হৈছে। ধুবুৰী গুৰুদ্বাৰত বন্ধুৰ সৈতে আহিছিল লোকজন। পিষ্টলটো অনুজ্ঞাপত্ৰ থকা বুলি দাবী কৰিছে গুৰবেজে। ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ আগমনৰ সময়তে পিষ্টল উদ্ধাৰক লৈ সৃষ্টি হৈছে চাঞ্চল্য। ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ ভাৰত বাংলাদেশ সীমান্ত ভ্ৰমণ। গোলকগঞ্জৰ সীমান্তৰ সত্ৰলাল ৰামাইকুটিৰ সীমান্ত ভ্ৰমণ ৰাজ্যপালৰ। সীমান্ত সুৰক্ষা বাহিনী কেম্পত উপস্থিত হোৱা ৰাজ্যপালগৰাকী সীমান্ত সুৰক্ষা বাহিনীৰ লগত আলোচনাত মিলিত হয়। সীমান্তত অহৰহ পহৰা দি থকা সীমান্ত সুৰক্ষা বাহিনীক ধন্যবাদ জনায় ভূতঘাটিৰ মা মহামায়া মন্দিৰো পৰিদৰ্শন কৰে ৰাজ্যপালগৰাকীয়ে। কাইটীয়া তাঁৰৰ বেৰৰ সিপাৰে ভূতঘাটিত আছে মন্দিৰটো। অসম, বংগ আৰু বাংলাদেশ হাজাৰবান নম্বৰ পিলাৰ দৰ্শন কৰে। সত্ৰশালত আঁচনিসমূহৰ বিষয়ে হিতাধিকাৰীৰ সৈতে মত বিনিময় কৰে ৰাজ্যপালগৰাকীয়ে। সত্ৰশাল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত মত বিনিময় কৰে হিতাধিকাৰীয়ে। খুশি হে কি অধিকাৰী আৰু জৱানো কে সাথ সাথ মেৰি বেটিয়া ভি ইছমে বহুত হি সন্নদ্ধতা সে সতৰ্কতা সে আৰু জিম্মেদাৰী পূৰ্বক আৰু বৰে উৎসাহ কে সাথ এইছি সীমা কি ৰক্ষা মে খৰি হে। মই সবকো বধাই কৰতা হওঁ और अपने जवानों को सलूट करने आया हूँ जो हमारे सीमाओं की रक्षा करने के लिए सदैव संपूर्ण लगा करके तत्पर है। গুৱাহাটীত হানি ট্ৰেপিং চক্ৰই লুটিছে লাখ লাখ টকা। প্ৰথমে গোপন ফটো ভাইৰেল কৰা ভাবুকি আৰু তাৰপিছত ধন দাবী কৰা এটা হানি ট্ৰেপিং চক্ৰই। গুৱাহাটীৰ এজন প্ৰতিষ্ঠিত ব্যৱসায়ী গোপন ফটো ভাইৰেল কৰাৰ ভাবুকি দি ব্লেকমেইলিং কৰিছে এটা চক্ৰৰ আৰু এই চক্ৰৰ বিৰুদ্ধে গোচৰ তৰিছে হাতীগাঁও থানাত। ছদ্মবেশী মডেলৰ বন্ধুত্বৰ প্ৰস্তাৱত সন্মতি জনাই বিপদত পৰিল এজন ব্যৱসায়ী। 12 লাখ টকা লুণ্ঠনৰ অভিযোগ তুলি ব্যৱসায়ীৰ পত্নীয়ে হাতীগাঁও থানাত তৰিলে গোচৰ। টিনা পৰি জিনা নামৰ এটা হানি ট্ৰেপিং চক্ৰই বিগত এবছৰ ধৰি হাতীগাঁৱৰ এজন ব্যৱসায়ীৰ পৰা ব্লেকমেইলিঙেৰে লুটিছিল 12 লাখ টকা। প্ৰতিষ্ঠিত ব্যৱসায়ীক টাৰ্গেট কৰি হানি ট্ৰেপিং চক্ৰটোত কেইবাগৰাকীও যুৱতী থকাৰ কথা প্ৰকাশ পাইছে। ফেচবুক, ইনষ্টাগ্ৰামত টিনা পৰি জিনা আদি ছদ্ম নামেৰে প্ৰফাইল খুলি লুটি গৈছিল লাখে লাখে টকা। ছ'চিয়েল মিডিয়াত প্ৰথমে বন্ধুত্বৰ প্ৰস্তাৱ প্ৰেৰণ কৰে আৰু তাৰপিছত প্ৰেমৰ অভিনয় কৰি ঘনিষ্ঠ মুহূৰ্তৰ ফটো সংগ্ৰহ কৰে। পৰৱৰ্তী সময়ত সেই ফটো ভাইৰেল কৰাৰ ভাবুকি দি ধন দাবী কৰে। একাংশ প্ৰতিষ্ঠিত ব্যৱসায়ীক টাৰ্গেট কৰে এই হানি ট্ৰেপিং চক্ৰটোৱে। মাহে মাহে ভাড়াঘৰ সলাই ফুৰা চক্ৰটোৰ এগৰাকী যুৱতীকো এতিয়ালৈকে বিচাৰি পোৱা নাই হাতীগাঁও আৰক্ষীয়ে। এজন ব্যৱসায়ীৰ পৰা বিভিন্ন সময়ত টিনা হাজৰিকা, পৰি হাজৰিকা, ময়ূৰী ঠেংগাল নামৰ তিনিগৰাকী যুৱতীৰ একাউণ্টত লৈছিল প্ৰায় 10-12 লাখ টকা।
করিমগঞ্জের বদরপুর আবির্ভাব মুন্না ভাই এমবিবিএসর মেডিকেলের কোনো ডিগ্রি নথকাকৈ করিমগঞ্জের কালীগঞ্জের রশিদ আহমেদ নামের ভুয়া চিকিৎসকজনে বদরপুর চলাই গৈছিল চিকিৎসা সেবা। রোগী আর রাইজর অভিযোগের ভিত্তিত অবশেষত আরক্ষী গ্রেফতার করে ভুয়া চিকিৎসকক। উল্লেখ যে বদরপুর চাইন ডেন্টাল ক্লিনিক খুলি দীর্ঘদিনের চিকিৎসা সেবা আগবাই গৈছিল রশিদ আহমেদে। উচ্চতর মাধ্যমিকলৈকে পড়া রশিদর চিকিৎসাত বহু রোগী শারীরিক আর আর্থিকভাবে ক্ষতিগ্রস্ত হয়েছে। এই ক্ষেত্রে কুম্ভকর্ণ নিদ্রাত আছিল করিমগঞ্জের স্বাস্থ্য বিভাগের বরমূরিয়াসকল। অবশেষত রোগী আর রাইজর অভিযোগের ভিত্তিত আরক্ষী গ্রেফতার করে ভুয়া এমবিবিএস রশিদক। অনলাইনের পর নম্বর পাইছিল ই সাইনাসর মানে চিকিৎসা করে তো মই ফোন করে আইসো আর পিছত কইছে 6000 টাকা লাগিব 3-4 দিন আহিব লাগিব তো মই ট্রিটমেন্ট করে দিব এতিয়া এটা নাকত কিবা এটা ট্রিটমেন্ট কিটা কিবা এটা মেডিসিন দিছে দি কিনা 1 ঘন্টা মান রাখিছে তারপিছত 3000 টাকা লই কিনা আকু আজি 8টা ডেট ছিল আজি আইসো আর পিছত রাতিপুয়া ফোন করেছো মোবাইল নম্বরটো সুইচ অফ আইছিল বেলে কাম আছিল বেলে যাত ঘুরি বিনা এতে আইলে পুলিশ ধরি লৈ গৈছে। অসম অলিম্পিক সন্থাৰ নিৰ্বাচন সম্পন্ন। সাধারণ সম্পাদকৰ পদত নির্বাচিত লক্ষ্য কোঁৱৰ 14টা ভোট লাভ কৰি জয়ী হৈছে লক্ষ্য কোঁৱৰ। 200 জন ভোটারের ভিতর 14 জনে কৰিছিল ভোটদান বিনা প্রতিদ্বন্দ্বিতাৰে সভাপতি নির্বাচিত মন্ত্রী সর্বানন্দ সোণোৱাল। অসম অলিম্পিক সন্থার নির্বাচন সম্পন্ন হয়েছে। সাধারণ সম্পাদকের পদত নির্বাচিত হয়েছে লক্ষ্য কোঁৱৰ। 14টা ভোট লাভ কৰি জয়ী হয়েছে লক্ষ্য কোঁৱৰ। ইফালে 200 জন ভোটারের ভিতর 14 জনে কৰিছিল ভোটদান বিনা প্রতিদ্বন্দ্বিতার সভাপতি নির্বাচিত হয়েছে মন্ত্রী সর্বানন্দ সোণোৱাল। আমি পোনপটীয়াকৈ সংযুক্ত হয়েছো আমার সাংবাদিক ঋষেশ্বরের সঙ্গে। ঋষেশ্বর, হয় নিশ্চয়কৈ, ইতিমধ্যে অসম অলিম্পিক যি সন্থাৰ যি নিৰ্বাচন সম্পন্ন হৈছে আৰু বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে সভাপতি। সভাপতি পদত আছিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, আনহাতে আকৌ লক্ষ্য কোঁৱৰ। লক্ষ্য কোঁৱৰে 14টা ভোট পাই জয়ী হ'বলৈ সক্ষম হৈছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ। সাধাৰণ সম্পাদকৰ পদত আপুনি অধিষ্ঠিত হৈছিল, কি জয়ী হৈছে, কি ক'ব বিচাৰিছে? মই প্ৰথমতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অসম অলিম্পিক সন্থাৰ নৱনিৰ্বাচিত সভাপতি তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ লগতে অসম চৰকাৰ দুগৰাকী জ্যেষ্ঠ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আৰু জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। তেখেতসকলে যি সহযোগিতা আগবঢ়ালে, সেই সহযোগিতাৰ ফলতেই ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ আতিথ্যত আমাৰ এই সাধাৰণ সভাখন সফলভাৱে অনুষ্ঠিত হ'ল। আৰু মই অসমৰ প্ৰতিগৰাকী ক্ৰীড়া সংগঠকক মই কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ। তেখেতসকলৰ সহযোগিতাত, তেখেতসকলৰ সমৰ্থনত মই দ্বিতীয়টো কাৰ্যকালৰ বাবে অসম অলিম্পিক সন্থাৰ সম্পাদকৰ পদত জয়ী হোৱাৰ লগতে অসমৰ ক্ৰীড়াক্ষেত্ৰখনক সেৱা কৰাৰ পুনৰ এটা সুযোগ পালোঁ। মই তেওঁলোকক পুনৰবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাক বিশেষভাৱে কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ। যোৱা 2টা দিন ধৰি অসমৰ 34খন জিলা ক্ৰীড়া সন্থা আৰু 33খন ৰাজ্যিক ক্ৰীড়া সন্থাৰ 200গৰাকী প্ৰতিনিধিক তেওঁলোকে যি দিনে ৰাতিয়ে 24 ঘণ্টাই আতিথ্য প্ৰদান কৰিছে, সেই প্ৰতিনিধিসকলৰ উপৰিও বহু ক্ৰীড়া সংগঠক ইয়ালৈ আহিছে অসমৰ বিভিন্ন ঠাইৰ পৰা, তেওঁলোককো আতিথ্য প্ৰদান কৰিছে আৰু অসমৰ বিভিন্ন সংবাদ প্ৰতিষ্ঠানৰ পৰা যিসকল সংবাদকৰ্মী আহিছে তেওঁলোককো যি আতিথ্য প্ৰদান কৰিলে ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাই, মই তেওঁলোকৰ ওচৰত সদায় কৃতজ্ঞ হৈ ৰ'ম। এইবাৰ কিন্তু মন্ত্ৰী বিধায়কসকলে প্ৰতিদ্বন্দ্বিতা কৰা নাই, গোটেই বিধ কেৱল মন্ত্ৰী বিধায়কে নহয়, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনোৱা আহ্বানৰ প্ৰতি সঁহাৰি জনাই কালিয়ে আমাৰ যিসকল বিধায়কে প্ৰতিদ্বন্দ্বিতালৈ আহিছিল তেওঁলোকে কৈছে বেলটত নাম থাকিলেও আমি প্ৰতিদ্বন্দ্বিতাত নাই বুলি আমাৰ প্ৰতিনিধিসকলক জনাইছে। আৰু আজিও বহু প্ৰাৰ্থীয়ে, যিসকল বিধায়কো নহয় বা মন্ত্ৰীও নহয়, তেওঁলোকে আমাৰ অলিম্পিক পৰিয়ালৰ একতাৰ স্বাৰ্থত তেখেতসকলে এটাই কথা কৈছে যে আমিও আজি আপোনালোকে আমাক ভোট প্ৰদান কৰিব নালাগে, আপোনালোকে যদি বেলটত নাম থাকিব আমি প্ৰত্যাহাৰ কৰিছোঁ বুলি সাধাৰণ সভাত তেওঁলোকে নিজৰ নাম তেওঁলোকে এই ধৰণে কৈছে। কাৰণ এইটো স্পিৰিট অলিম্পিকৰ পূৰ্বৰ পৰাই চলি আহিছে আৰু সেইধৰণে সুকলমে আমাৰ নিৰ্বাচন অনুষ্ঠিত হৈছে। ভোটদান কেৱল বিধায়ক বুলি নহয়, বিধায়ক ক্ৰীড়া সংগঠক আমিতো নাজানো নিৰ্দিষ্টভাৱে কোনে কৰিছে, এইটো ইতিমধ্যেই এটা নিৰ্বাচনৰ প্ৰক্ৰিয়া থাকে আৰু নিৰ্বাচনৰ প্ৰক্ৰিয়া যেতিয়া হয় আজিকালি আপোনালোকে জানে আৰু ভিডিঅ'গ্ৰাফী হয়, গভৰ্ণমেণ্টৰ অবজাৰ্ভাৰ থাকে, আমাৰ ৰিটাৰ্ণিং অফিচাৰ আছে, সম্পূৰ্ণ নিৰ্বাচনী প্ৰক্ৰিয়াৰে সম্পূৰ্ণ মুক্তভাৱে হৈছে
আৰু নিৰ্দিষ্ট সময়ত ভোটগ্ৰহণ সমাপ্ত হৈছে। জ্যেষ্ঠ উপসভাপতি পদৰ 7 মনোনয়ন আহিছিলে, সকলো প্ৰত্যাহাৰ কৰিলে। পৰৱৰ্তী পৰ্যায়ত আজি সভাই সভাপতি ডাঙৰীয়াক কৰ্তৃত্ব প্ৰদান কৰিছে। এই হৈছে নৱনিৰ্বাচিত সাধাৰণ সম্পাদক লক্ষ্য কোঁৱৰ। আৰু নিশ্চয় কোৱাৰ প্ৰয়োজন যে 3 বজাত প্ৰায় পুৱা মানে দিনৰ 11 বজাৰ পৰা 3 বজালৈকে যি নিৰ্বাচন ভোট গণনা হৈছিল আৰু তীব্ৰ বাক বিতণ্ডাৰ মাজতে 3 বজাত ফলাফল ঘোষণা কৰা হৈছে। আৰু ইতিমধ্যে সভাপতি হিচাপে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু সাধাৰণ সম্পাদক হিচাপে লক্ষ্য কোঁৱৰ নিৰ্বাচিত হৈছে। আৰু উপসভাপতি পদ ইতিমধ্যে খালী হৈ আছে, যিহেতু যিকেইজনে প্ৰতিদ্বন্দ্বিতা কৰিছিল তাৰে ভিতৰত মন্ত্ৰী পীযুষ হাজৰিকা আছিল বা জয়ন্তমল বৰুৱা আছিল, তেওঁলোকে যিহেতু মনোনয়ন উঠাই লৈছে, প্ৰত্যাহাৰ কৰাৰ পিছতে বৰ্তমান খালী হৈ আছে। আৰু সেইসমূহ সমিতিয়ে, নিৰ্বাচন সমিতি অথবা পিছত পৰৱৰ্তী সময়ত আলোচনা মৰ্মে এই পদসমূহ পূৰণ কৰা হ'ব বুলি জানিবলৈ দিছে। আৰু ক'ব লাগিব যে বহু উৎকণ্ঠা, বহু আশাৰে বাট চাই থকা যি অলিম্পিক সন্থাৰ যি সমিতিখন ইতিমধ্যে গঠন হৈছে বুলি ক'ব লাগিব। আৰু নিৰ্বাচিত হৈছে অলিম্পিক সন্থাৰ বিষয়ববীয়াসকল। হয়, ধন্যবাদ জনাইছোঁ ৰিখেশ্বৰ। প্ৰেচিডেণ্টত আনকণ্টেষ্ট আনঅপোষ্ট অলৰেডি গমি পাইছে, আমাৰ সকলোৱে পৰিচিত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেখেত অলৰেডি জিকিছে। জেনেৰেল ছেক্ৰেটেৰী পোষ্টটোত জিকিছে আপোনাৰ লক্ষ্য কোঁৱৰে, তেওঁ 14টা ভোট পাই জিকিছে। তাৰপাছত আপোনাৰ ট্ৰেজাৰৰ পোষ্টটোত অশোক কুমাৰ ভৰালী, তেওঁ আসাম এথলেটিকৰ হয়, তেখেতে অলৰেডি জয়যুক্ত হৈছে। আৰু আপোনাৰ জইণ্ট ছেক্ৰেটেৰী 6টা পোষ্ট আছে, গতিকে মোৰ গোটেইকেইটা পোষ্ট মনত নাই। জইণ্ট ছেক্ৰেটেৰী, এছিষ্টেণ্ট ছেক্ৰেটেৰীও 8টা পোষ্ট আছে, 8টাৰ অলৰেডি আনপোষ্ট আনকণ্টেষ্টেড হৈ পেলাই জিকিয়ে গৈছে, অলৰেডি ৰিজাল্টটো ডিক্লেয়াৰ হৈ গৈছে, আপোনালোকৰ হাতত পৰিচয় হয়তো। তিনিদিনীয়া ভ্ৰমণসূচীৰে আমেৰিকা ভ্ৰমণ কৰা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভ্ৰমণৰ প্ৰথম দিনাই কোৱাড সন্মিলনত ভাগ লয়। আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ গৃহ চহৰ বিলমিংটনত আমেৰিকা, ভাৰত, জাপান আৰু অষ্ট্ৰেলিয়া এই 4খন দেশৰ উমৈহতীয়া মঞ্চ কোৱাড সন্মিলনত আয়োজিত হৈছিল। কোৱাড সন্মিলনত ভাগ লৈ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে 2021 চনত বাইডেনৰ নেতৃত্বতে হোৱা প্ৰথম কোৱাড সন্মিলনৰ কথা সোঁৱৰি ইমান কম সময়তে সহযোগিতাৰে সকলো দিশতে আগবাঢ়ি যোৱাৰ কথা উল্লেখ কৰে। আনহাতে মোদীয়ে ভাষণত প্ৰথমে উল্লেখ কৰে চীনৰ প্ৰসংগ। কোনো দেশৰে নাম উল্লেখ নকৰাকৈ মোদীয়ে ক'লে, আমি কাৰো বিৰোধী নহয়, আমি নীতি নিৰ্ভৰ আন্তঃৰাষ্ট্ৰীয় সীমাক সমৰ্থন কৰোঁ, সাৰ্বভৌমত্ব তথা ৰাষ্ট্ৰৰ ভূখণ্ডৰ সংহিতক সন্মান জনাওঁ আৰু সকলো সমস্যাৰে শান্তিপূৰ্ণ সমাধান হোৱাটো বিচাৰোঁ। ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ শান্তি, প্ৰগতি আৰু সমৃদ্ধিৰ বাবে ভাৰতৰ সমৰ্পিত মনোভাৱৰ কথাও প্ৰধানমন্ত্ৰী মোদীয়ে ভাষণ প্ৰসংগত উল্লেখ কৰে। কোৱাড সন্মিলনৰ অন্তত মোদীয়ে নিউয়ৰ্ক অভিমুখে যাত্ৰা কৰে। আজি বিশ্ব গড় দিৱস। প্ৰতি বছৰে 22 ছেপ্টেম্বৰ তাৰিখে সমগ্ৰ বিশ্বজুৰি গড় দিৱস হিচাপে পালন কৰা হয়। মূলতঃ মানুহক গড়ৰ 5বিধ প্ৰজাতিৰ বিষয়ে সজাগ আৰু অধিক জনাবলৈ দিবলৈ এই দিৱস পালন কৰা হয়। এই দিৱসটো পালন কৰাৰ উদ্দেশ্য হৈছে আফ্ৰিকা আৰু এছিয়াত বাস কৰা গড়ৰ বিভিন্ন প্ৰজাতিৰ বিষয়ে সজাগতা বঢ়োৱা আৰু মানুহক গড়ৰ সংৰক্ষণৰ বাবে উৎসাহিত কৰা। বিশ্ব বন্যপ্ৰাণী পুঁজি WWF-এ 2010 চনত দক্ষিণ আফ্ৰিকাত বিশ্ব গড় দিৱস ঘোষণা কৰিছিল। গড় সংৰক্ষণৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে অসমৰ বিশেষ ভূমিকা আছে। অসমত 1960 চনত প্ৰায় 600টাৰ গড়ৰ সংখ্যা বৃদ্ধি হৈ 2024 চনত 3000টাত উপনীত হৈছে। মূলতঃ বৃহৎ সংখ্যক গড়ৰ বিচৰণৰ বাবে কাজিৰঙা দেশৰ 17টা প্ৰসিদ্ধ পৰ্যটন ক্ষেত্ৰৰ অন্যতম হিচাপে পৰিচিত হৈ পৰিছে। কাজিৰঙা সমগ্ৰ দেশৰ 80% এশিঙীয়া গড়ৰ বিচৰণভূমি। আনহাতে ওৰাং ৰাষ্ট্ৰীয় উদ্যান হৈছে 4% এশিঙীয়া গড়ৰ বিচৰণভূমি। মানস ৰাষ্ট্ৰীয় উদ্যান 1% এশিঙীয়া গড়ৰ বিচৰণভূমি। পবিত্ৰ বন্যপ্ৰাণী অভয়াৰণ্যত 3% এশিঙীয়া গড়ৰ বিচৰণভূমি। জলদাপাৰা ৰাষ্ট্ৰীয় উদ্যান 9% এশিঙীয়া গড়ৰ বিচৰণভূমি। গৰুমৰা ৰাষ্ট্ৰীয় উদ্যান 2% এশিঙীয়া গড়ৰ বিচৰণভূমি। দুধবাৰ ৰাষ্ট্ৰীয় উদ্যান 1%। ইফালে বিশ্ব গড় দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই একযোগে শুভেচ্ছা জনায়। বিশ্বত মুঠ 5বিধ প্ৰজাতিৰ গড় পোৱা যায়। এই 5টা গড়ৰ প্ৰজাতিৰ ভিতৰত বগা ৰঙৰ গড়ৰ আকৃতিৰ আটাইতকৈ বৃহৎ আৰু ই প্ৰায় 1.8 মিটাৰলৈ ওখ হয়। ডাঙৰ এশিঙীয়া গড়ৰ মূৰত এটা শিং থাকে। আনহাতে বগা, কলা আৰু
সুমাত্রা গড়ৰ দুটা শিং থাকে। আকাৰত বৃহৎ সত্ত্বেও গড়বোৰ তৃণভোজী প্ৰাণী হয়। গড়ৰ মগজুৰ আকাৰ সিহঁতৰ শৰীৰৰ আকাৰৰ তুলনাত বহু সৰু। গড়বোৰ আংশিকভাৱে অন্ধ থাকে কিয়নো সিহঁতে 98 ফুট দূৰৰ বস্তুবোৰহে দেখিবলৈ পায়। গড়ৰ এটা গোটক ক্ৰেছ বুলি কোৱা হয়। মহিলা গড়ে প্ৰতি 2.5 বছৰত প্ৰজনন কৰিব পাৰে। বিশ্ব 2011 চনৰ পৰা উদযাপন কৰি অহা হৈছে বিশ্ব গড় দিৱস। পৃথিৱীত মাত্ৰ 5টা প্ৰজাতিৰহে বাচি ৰৈছেগৈ গড়ৰ। সমগ্ৰ বিশ্বতে বৰ্তমান উপলব্ধ গড়ৰ ভিতৰত বগা গড়, কলা গড়, বিশ্ববিখ্যাত এশিঙীয়া গড়, সুমাত্ৰিয়ান গড় আৰু ইণ্ডোনেছিয়াৰ জাভা দেৱী দুষ্প্ৰাপ্য গড়। কেইবাটাও দশক ধৰি গড়ৰ জীৱনৰ প্ৰতি অহা ভাবুকিয়ে কমাই আনিছে ইয়াৰ 5টা প্ৰজাতিৰ সংখ্যা। কিন্তু সুখবৰ যে অসমত 1960 চনৰ পৰা 2024 চনলৈ বৃদ্ধি পাইছে গড়ৰ সংখ্যা। বিগত কেইটামান বছৰত চোৰাং চিকাৰীৰ হাতত কেইবাটাও গড় নিহত হৈছিল যদিও শেহতীয়াকৈ গড়ৰ চোৰাং চিকাৰ ৰোধ কৰিবলৈ সক্ষম হৈছে চৰকাৰে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।